অভদ্রামি কবলে হহা মূলক অভদ্রামি কবলে হত বিউটি আদেরা নেরু স্যার তা অভদ্রামি দেখিছনে কেনকা করে বসাইছো বসাইছো কি বসালি চকি অটা এটা কি বসালি তা আগত যদি চকিত বহি দিছা তাটো সমানটো গৈছে সেখানে চকি অটাই দিছো তুই পকা কথাল পাৰি পইছা কোন আহিছো হাঁ আহিবলে আহিছো লিভাৰলৈকে চুট পাই গৈছো মই পকা কঁঠাল পৰি গৈছে কঁঠাল ফুটা ওলাই গৈছে চুপ ডিউটি চিউটি বাদ দি ঘৰত বহি কি ফালি আছে তুমি কি ফালি আছা পুলিচ মই মই চিকুটি গাৰ্ড মই ঘৰৰ ভিতৰত ডিউটি দিছে তোমাকো ঘৰৰ ভিতৰত ডিউটি দিছে মাথাটো তেৰা কৰি নল'ব দেই মোক মোৰ আকৌ বেয়া হৈ আছে কিবাকে কণ্ট্ৰল কৰি ৰাখিছোঁ জানে তেনে দম দিছে মোক দম দিছে মোক নাই দিয়া অ দম ভৰ্তা বাদ দিয়ক সোনকালে দোকানলৈ গৈ মিঠাতেল এক লিটাৰ আনি দিয়ক পলাল পলাল এই মোৰ লগত তৰ্ক কৰি তহঁতকে দোকানত পঠাই দিব যা এ বেছি লেকচাৰ মাৰিব নালাগে শুং উতৰাই আন দে ল ল বা নিজৰ গিৰিয়েকটো নগ'ল যে একো নগ'লে খোজকাঢ়িলে ভৰিত কষ্ট হ'ব যে মোক তো দেখা তই মৰি থা চৰি ছাৰ মই মানে ফোনৰ কথা পাতি পাতি সোমাই আহিলো যে সেইটো কাৰণে আপোনাক নেদেখিলো এইষাৰ তুমি কি কথা কৈছা এই ডেং ডেংকে বগা ধুনীয়া ল'ৰাটো তুমি নেদেখিছা এইটো স্মিতা মানে ছাৰ মই গাড়ী এখন পাইছো মানে মালটো ফ্ৰেছ নহয় দুবছৰমান হ'ল আঢ়ৈ মানত দি দিম বুলি কৈছে পইচা কেইটকামান নোহোৱাও নহয় কিন্তু ত্ৰিশমান কমি আছে আপোনাৰ পৰা পাম নেকি ছাৰ গাড়ী হয় ছাৰ মানুহ উঠা গাড়ী নে দোষী নহয় গৰু উঠা উল্টা কাটিং লবা লোৱা লম ধুনীয়া হৈছে যা ওজা আরে চকুরে নেদেখ নাকি তই ও আজি মো চকুর নধরব মই জিতি কইব পাম পুম কইছা ভিতর মই জিতু কেস যে কেস আপনি কিন্তু নেদেখ কি কেস উল্টা কাটি উল্টা কাটি উল্টা কাটি পুম কইছা কি উল্টা কাটি রে রাম রাম ওই মোহন এ সমনা ও এ সমনা আও নাহিম থাকে ও কোলে যাব নে উপলে যাম গে বলে যাবা কোন কোন কে কে সাই মই আকো পৃথিবীলে নাহিম থাকে কি হইছে উল্টা কাটি উল্টা কাটি আছে জানো সেইখন ধূলিৰ লগত মিলি গৈছে মানে মই বুজাই আছো আহা ধূলিকণ আনিছো আনিছো কথাটো নকওকে আপুনি কওকচোন কি আছে পকা পকাতলত মাটি মাটি লগা আপোনাৰ ইজ্জত মিলিছে ঘটনাটো ক কোনটো ঘটনা আরে কোনটো ঘটনা আচ্ছা আচ্ছা 3000 টকা দিছে বাকি পইচা বালিং দুছে বিছে কাইলৈ ভিতৰত গাই আছে আপোনাৰ ইজ্জত আছে হয় না আছে না না আচ্ছা আচ্ছা 3000 দিছে নিদিয়ে নিদিয়ে আনিছে হাই কি আৰিব কাইলৈ গাই খাও হে না আহিব এটা মই কৈছো নিদিয়ে মই কৈছো অসম্ভৱ অসম্ভৱ ওছা এনেকে কওঁতে আপোনাৰ আহ কংস কংস লাগি গৈছে চাহ অঁ মই কংস কংসৰ কাৰণে দৈৱকীৰ অষ্টম সন্তান যেনেকুৱা মোৰ কাৰণে বাইলুঙে গাড়ী লোৱাটো তেনেকুৱা মোহন কেতু ই হ'বলৈ নিদিওঁ অসম্ভৱ অ'কে দা এইটো লওক উফ তুংগত উঠিছে বুজিছা তুংগত কি তুংগত উঠিছে ভমক ভমক মাৰিছে তালুত অ বিচাৰ উঠিছে নেকি গাড়ীয়ে গাড়ীয়ে তালুত মাৰিছে বাকী পাৰ্টছত মৰা নাই মানে হাউ ইটছ পচিবল ইংৰাজী মাৰিছা মোৰ আগত মই মাৰোঁ মই মাৰোঁ এই নাই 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 নালাগে নালাগে অ'কে কেতা কেছটো কি ভালকৈ বুজাই কওকচোন আপোনাক বুজালেনো আপুনি কি ক্ষতিটো কৰিব
কেকেদা থানাত কিবা হয়েছে নাকি? কেকেদা নাই হওয়া বাইলু দেখুন খড়খেদাকে পার হয়ে গেল। কিহত গল? খোজকাঢ়ি এফাল দিয়ে গল দেখুন। ও কেকেদা পানি বটলৰ পয়সা খাতা খাতা ও এতিয়া খাতাহে হলগে না? বা আপুনি শর্টকাট বাইলুং মোৰ শপত দিছো তই এইটো কাম নকৰিবি। কি কাম? গাড়ী লোৱা কামটো নলবি। কিয় নলম? বাকলি মোৰ পইচা মোৰ কথা মোৰ মন, তাত আপুনি বাধা দিবলৈ কোন আকৌ? ভালৰ কাৰণে কৈছো তই গাড়ী নলবি। জ্বলিছে আপুনি ন? বিশ্বাস কৰ ইমান চোতাও জ্বলা নাই অ। তোৰ ভালৰ কাৰণে কৈছো তই ডিচিশ্যনটো চেঞ্জ কৰ। নাই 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 জোৰ নাই অ এইবোৰৰ। মই ডিচিশ্যন চেঞ্জ কৰিব নোৱাৰি দাদে। এই ছিকিউৰিটিৰ কথা আছে। বাদ দিয়ক থাকক। ৱাদু আছ নে কি? হা বাইলো হা বাইলো বাইলো কেনেকৈ দুখ পালে? এই মই ঠেলি দিওঁতে পৰিলে অ। বাহ মোক দাদা এনেকুৱা কি কৰিলে তই ঠেলিবলগীয়া হ'ল যে? কেলে এনেকৈ জেৰা কৰিছ? বাহচোন বাহ মই যে গাড়ী ল'ম বুলি কৈছিলো সেইটো ফাইনেল হ'ল নহয়। হয় নেকি? বঢ়িয়া। একো বঢ়িয়া নহয় নেহা। বাইলুঙে গাড়ী লোৱাটো কেঞ্চেল কৰিলে। কি গাড়ী নলয়? সব ফাইনেল হোৱাৰ পিছত আপুনি কিহৰ কেঞ্চেল কৰিবলৈ ওলাইছে? তই বুজি নাপাৱ কিয়? বিপদ হ'ব তোৰ। কি বিপদ হ'ব? আৰু আপুনি এনেকৈ মোক কিয় ভয় খুৱাই আছে আকৌ? এই তাই গাড়ীখন ল'ম বুলি ভাবিছে, ইয়াতনো কি আৰু বিপদৰ কথা আছে? বাইলুন কংগ্ৰেচুলেশ্যন। চাওকচোন এই বাদ দে এইবোৰ, কি গাড়ী ল'বি? এল্ট' কে টেন টপ মডেল। ৱাও কি যাম কিন্তু এইবাৰ মই যাম। এবেলা ই হাত ছিঙি যাব। আপুনি মোক কেইটামান প্ৰশ্নৰ উত্তৰ দিয়কচোন। কোৱা, আপুনি এখন ঘৰতে খায়, এখন ঘৰতে থাকে, এখন ঘৰতে শুৱে, হয়নে নহয়? জানিছো মই। হয়নে নহয়? নহয় কথাটো। এই দুখন হাতেৰে কেতিয়াবা আপুনি বাচন ধুই পাইছেনে, কাপোৰ ধুই পাইছেনে, কুঠাৰ মাৰি পাইছেনে, চিলিণ্ডাৰ দাঙিয়ে পাইছেনে, বন উঘালিয়ে পাইছে? বন উঘালিয়ে পাইছো। বাকী কেইটা কওক। নেপোৱা তেতিয়াহ'লে এইখন হাতেৰে আপুনি কিয় বাইলুঙক হেণ্ডছেক দিবলৈ গ'ল? গাড়ী লোৱা কথাটো শুনি ভাল লাগিল। খবৰদাৰ, নেক্সট টাইম যদি এইটো প্ৰপ'জত আপুনি এইটো পাৰপাছত যদি আপুনি বাইলুঙক হেণ্ডছেক দিবলৈ যায়। আরে কি মানুহে, এ জুয়ের অন্তরখন যিমান ধুনীয়া, ব্রেইনটো সিমান বলিয়া। হে আমার জনে এনেই ধরফরাই থাকিও। তাকে তো চাওকচোন, মই গাড়িখন লবলৈ লৈছো, তেওঁ মোক বাধা দিব লাগে নে উৎসাহ দিব লাগে? উৎসাহ দিম তোক, বিপদৰ মাজলৈ ঠেলি মই উৎসাহ দিব লাগে? এ গাড়িখন ললে জেনিবা কিনো বিপদ হ'ব। মোৰ কি হৈছিল মনত নাই? টকা সোপা বৰবাদ হোৱা নাছিল, কপাল ভাল যে মই জেললৈ নগলো। আপোনাৰ হ'ব বুলি তাইৰো হ'ব নেকি? তুমি মনে মনে থাকাচোন, তোমাৰ কি ডাল নলেজ আছে? আপোনাৰনো কি নলেজ আছে? কি ক'লা তুমি? এই মনে মনে থাকক। ও বাইলু কি ৰঙৰ? মেৰুন টাইপৰ। এই ৰংটো মোৰ বৰ প্ৰিয় জানানে। মোৰ বিয়াতো ভাল পাওঁ নহয় এইটো কালাৰ। না মই ভাল পাওঁ। এক মিনিট, মই সেইকাৰণে তোক কৈছো, তোৰ যদি ইমান প্ৰিয় তই সেইটো ৰঙৰ টি চাৰ্ট এটা পিন্ধ, শাৰী এখন পিন্ধ, হাফ পেণ্ট এটা পিন্ধ, গাড়ী কিয় ল'ব লাগে? নহয় নহয় আপোনাৰ প্ৰব্লেমটো ক'ত, মই বুজি পোৱা নাই। তোক বুজায়ে আছো দেখোন, মুঠতে গাড়ীৰ পোকটো উলিয়াই পেলা, গাড়ী কেঞ্চেল। তেওঁ কথামতেহে মই চলিম মানে। চাহ তোৰ ভনীয়েৰক মোৰ ঘৰত খুৱাই পিন্ধাই ৰাখিছো, তই যদি মোৰ এই সামান্য ৰিকুৱেষ্টটো মানিব নোৱাৰ মই কিন্তু। কিন্তু কি? তাইক মানে ইয়াৰ পৰা লৈ যাব লাগে সেইটোহে। এইটো হাজাৰ বাৰ দিম,
It is final. When I saying it is final, that is final. Final, final, final. Of course, final. Oh, Bulu, jao. Jao. But I shall seeing how to see buying a car which is Alto Caten maroon color. It is my challenge. Overflow the challenge. Overflow the challenge, man. Yes, sir. Challenge or upoyu challenge. এ কেকেরা তাসা সিগিলে নিবাও এ কেডালটো কেতিয়াবা সিগা আজি এনেকে স্পার্ক কৰিছে।